ইয়াত মানুহৰ গাঁও আছে ইয়া গাঁও দেখিছে আপোনালোকে ঘৰ ইয়া ৰাস্তা কিন্তু বৰ বেয়া কাৰ্বি মানুহে ইয়াত খেতি কৰিছে ইয়াত ৰঙালাও আপোনাৰ আছে বহুত ধৰণৰ চব্জি আছে চাংঘৰ বৰ্তমান গৈ আছো জংঘলৰ বহুত ভিতৰত সোমাইছো আমি আপুনি কিবা পইচা কালেক্ট কৰে নেকি নকৰে ন এনেই বোলে নালাগে বাকী বাইক ষ্টেণ্ড ৱাটাৰফলটো কিমান দিন হৈছে এইটো অপেনিং হোৱা খেতি পথাৰ ইয়াত পাহাৰীয় অঞ্চলে পাহাৰ দেখিছে কি ধুনীয়া পৰিৱেশ এইখন পাহাৰ এইখন দেখিছে পাহাৰ কি ধুনীয়া ভিডিঅ' কৰি আছে মোক নেদেখিব এতিয়া একদম গৰম লাগি গৈছে বৰ ভয়ানক দেই যাব না নয়ারি এনেকা কয় এনে আহিলে কব এনেকা ভয় ন আলি দেখিছে রাস্তা
Yeah, by the way, that movie, how good is that?